নমস্কাৰ ফ্ৰেণ্ড, স্বাগতম জনাইছোঁ মোৰ নতুন এটি ভিডিঅ'লৈ। আজি মই আপোনালোকক দেখুৱাবলৈ ওলাইছোঁ প্ৰিন্সেছ কাট ব্লাউজ কেনেকৈ কাটিব লাগে। মোক এজনে ৰিকুৱেষ্ট কৰিছিলে প্ৰিন্সেছ কাট ব্লাউজ কাটি দেখুৱাবলৈ, সেয়েহে আজিৰ এই ভিডিঅ'টো আপোনালোকৰ ওচৰলৈ আগবঢ়ালোঁ। আপোনালোকে যদিহে কিবা বুজি নাপায় মোক কমেণ্ট কৰি সুধিব, আৰু ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ। এতিয়া আহক ভিডিঅ'টি আৰম্ভ কৰোঁ। প্ৰথমে বেক চাইডটো কাটি ল'ব লাগিব। বেক চাইডটো কাটিবৰ কাৰণে আপুনি এইফালে স্কেলেৰে সমানকৈ আস্তানি লওক। কেতিয়াবা আমাৰ কাপোৰবিলাক অসমান হৈ থাকে, সমানকৈ আস্তানি লওক। তাৰপিছত দীঘল আপোনাক কিমান লাগিব, দীঘল আপোনাক লাগিব 13.5। তাৰ লগত আপুনি 1 ইঞ্চ চিলাইৰ কাৰণে দি দিব 14.5 ইঞ্চ টোটেল। তাৰপিছত এইফালে কাণ্ড আমি 34 সাইজত লওঁ, 5 ইঞ্চ কাণ্ড আমি 5 ইঞ্চ ল'ম। এইফালেও ঠিক তেনেকৈ 5 ইঞ্চত চিন দিছোঁ। আৰু আৰ্মৰ আমি 5.5 ল'ম। তাৰপিছত আস্তানি ল'ম। তাৰপিছত আমাৰ বুকু কিমান হ'ব, 8.5। 8.5ত চিন দিলোঁ আৰু আমি 2 ইঞ্চ চিলাইৰ কাৰণে লৈ লওঁ। তাৰপিছত কমৰ আপোনাৰ কিমান আছে, কমৰ হৈছে আমাৰ 28 ইঞ্চ। 28ইঞ্চত 4 ভাগ কৰিলে হ'ব 7 ইঞ্চ, 2 ইঞ্চ এক্সট্ৰা, আৰু 1 ইঞ্চ আমি ক্ৰাফ্টৰ কাৰণে লওঁ। তাৰপিছত আমি এনেকৈ আস্তানি ল'ম। আৰু আৰ্মৰ ফালে আপুনি ৰাউণ্ড চিনটো দিব। তাৰপিছত আপোনাৰ গল হ'ব 2 ইঞ্চ, 2.5 ইঞ্চ গল আমি ল'লোঁ, 2.5 ইঞ্চ। আৰু ডাউনটো আমি ল'ম 9.5 ইঞ্চ। আৰু এইফালে আমি 3 ইঞ্চত চিন দিলোঁ। তাৰপিছত ৰাউণ্ড চিনটো আমি দি দিলোঁ। আপোনাৰ বেক পাৰ্টটো হৈ গ'ল, এতিয়া আপুনি কাটি লওক। তাৰপিছত আপুনি এতিয়া ফ্ৰণ্ট ছাইড কাটিব লাগিব। ফ্ৰণ্ট ছাইড এইখিনিতে আপোনাৰ হৈ যাব। বেক ছাইডটো পাই ল'ব, আপুনি এইফালেও আস্তানি ল'ব। তাৰপিছত ফ্ৰণ্ট ছাইডে 1 ইঞ্চ আপুনি তলৰ পিনে বেছিকৈ ল'ব লাগিব। 1 ইঞ্চ তলৰ পিনে বেছিকৈ লৈ ল'ব। আমি প্ৰিন্সেছ কাট ব্লাউজত 1 ইঞ্চ বেছিকৈ ল'ব লাগে। তাৰপিছত বেক পাৰ্টটো পাই ল'ব। তাৰপিছত আপুনি এজেটিছ মাৰ্কিং কৰিব, নহ'লে আপুনি কাটি ল'ব পাৰে। আৰু যিটো আপোনাৰ আৰ্মোল হয়, আৰ্মোলত আপুনি চিনটো দি দিব। তাৰপিছত এইখিনি মই ছাইড কৰি দিছোঁ, তেতিয়াহ'লে আপোনাৰ বুজি পাবলৈ সুবিধা হ'ব। ফ্ৰণ্ট ছাইডে আপুনি আৰ্মোলৰ পিনে 1/2 ইঞ্চমান বেছিকৈ কাটি দিব লাগে। সেইকাৰণে মই এইটো চিন আকৌ এবাৰ দিছোঁ, 1/2 ইঞ্চমান আপুনি বেছিকৈ কাটি দিব। তাৰপিছত এইটো এটা চিন দিবলৈ পাহৰি গ'লোঁ। তাৰপিছত আপুনি এজেটিছ এইখিনিত আছিলে। তাৰপিছত এইটো ছাইডে আপুনি 1 ইঞ্চ বেছিকৈ ল'ব আৰু এইটো ছাইডে আপুনি 2 ইঞ্চ বেছিকৈ ল'ব। প্ৰিন্সেছ কাট ব্লাউজত যিহেতু আপোনাৰ কাটিং থাকিব মাজৰ পইণ্টত, সেয়েহে আপুনি এইফালে তলৰ পিনে 2 ইঞ্চ আৰু ওপৰৰ পিনে 1 ইঞ্চ বেছিকৈ ল'ব লাগে। আৰু 1 ইঞ্চত চিন দিব। গল আপোনাৰ 2 ইঞ্চ আৰু ডাউনটো আপোনাৰ 6.5 ইঞ্চ দিব। আপুনি 6 ইঞ্চো দিব পাৰে, 6.5 দিব পাৰে, 7ও দিব পাৰে।
আৰু এনেকৈ দিলোঁ। তাৰপিছত মই ইয়াতে নক্স এটা বনাই ল'লোঁ। আৰু মই এই শ্বেপটো ন এটা আপোনাৰ নিজৰ সুবিধা মতে দিব পাৰে। মই ইয়াত পেপাৰ পেষ্টিং ব্যৱহাৰ কৰিম, তথাপি শ্বেপটো মই তেতিয়া ভালকৈ দি দিম, এতিয়া মোৰ অকণমান বেয়া হ'ল। তাৰপিছত মই ইয়াতে ওপৰৰ পৰা টাচ পইণ্টটো 10.5 ইঞ্চত চিন্ধিম, 10.5, আৰু এইপিনৰ পৰা মই 3 ইঞ্চত চিন্ধিম, 3 ইঞ্চ। তাৰপিছত এইফালে মই 3.5 ইঞ্চত চিন্ধিম, আৰু তলৰ পৰা ওপৰলৈকে এনেকৈ ডাউন কৰি দিম। তাৰপিছত এইফালৰ পৰা এইখিনি এনেকৈ মিলাই দিব লাগিব। তাৰপিছত এইফালে আপুনি 1.5 ইঞ্চৰ এটা চিন দিব, আৰু ওপৰৰ পিনে আপুনি 2 ইঞ্চত চিন দিব। তাৰপিছত এই শ্বেপটো আনি এনেকৈ মিলাই দিব, আৰু এইফালৰ পৰা ইয়ালৈকে ওপৰৰ পিনে আপুনি উঠাই দিব। হৈ গ'ল, আপুনি এতিয়া কাটি দিয়ক। গলটো মই এতিয়া নাকাটোঁ, গলটো যেতিয়া মই পেপাৰ পেষ্টিং ব্যৱহাৰ কৰিম তেতিয়া মই শ্বেপটো দি দিম। এয়া হৈ গ'ল, এতিয়া আমি কাটিম হাতখন। এইফালে মই চিধাকৈ আস্তানি ল'লোঁ। হাতত দীঘল আমাক লাগিব 8.5, 8.5ৰ লগত মই 1 ইঞ্চ চিলাৰ কাৰণে দিম, টোটেল হ'ব আমাৰ 9.5 ইঞ্চ। চাৰে 9ত চিন দিলোঁ। তাৰপিছত পিঠিখন চাই ল'ম। পিঠিখনৰ পৰা ওপৰলৈকে এইটো এটা যিটো আমাৰ 2 ইঞ্চ চিলাৰ কাৰণে দিছিলোঁ, সেই চিনটোৰ পৰা এনেকৈ আপুনি মিলাই ল'ব। আপোনাৰ হৈছে 8 ইঞ্চ। ডাউনটো আমি দিম 3 ইঞ্চ। তাৰপিছত সেইফালে 8 ইঞ্চত চিন দিম, আৰু 2 ইঞ্চ আমাৰ চিলাৰ কাৰণে থাকিব। আস্তানি ল'লোঁ। এতিয়া আমি আকৌ জোখটো এবাৰ দিব লাগিব, 8 ইঞ্চ 8 ইঞ্চ, আৰু 2 ইঞ্চ আমাৰ চিলাৰ কাৰণে। তাৰপিছত শ্বেপটো আপুনি এনেকৈ হাতৰ ঘৰটো আপোনাৰ কিমান আছিলে 4.5, আৰু তাৰে লগত আপুনি 2 ইঞ্চ চিলাৰ কাৰণে দি দিব। হৈ গ'লে এতিয়া আপুনি কাটি দিয়ক। তাৰপিছত ফ্ৰণ্ট পাৰ্টে আপুনি চিনি পাবৰ বাবে ইয়াতে চিন দি দিব। এয়া আপোনাৰ হাতখন, পিঠ স্কাৰ্টৰ এইটো ফ্ৰণ্ট পাৰ্টটো, আৰু এয়া বেক চাইডটো। বেক চাইডটো গলটো আমি কাটি ল'ব পাৰোঁ, কথা নাই। আজিৰ ভিডিঅ'টো ইমানেই আছিলে, আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে। যদিহে কিবা বুজি নাপায় মোক কমেণ্ট কৰি সুধিলেই হ'ল, আৰু যদিহে ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক কৰিবলৈ নাপাহৰিব, আৰু যদি প্ৰথমবাৰ চাইছে মোৰ চেনেলটো তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, এনেকুৱা ধৰণৰ ভিডিঅ' পাবলৈ ন'টিফিকেশ্যন অন কৰি থ'ব। আজিলৈ আহিছোঁ পুনৰ নকল নতুন নতুন ভিডিঅ'লৈ। ভিডিঅ'টো হৈ গ'লে বহুত বহুত ধন্যবাদ।